Hi guys, welcome to my channel Basing B Vlog. আপোনালোকক মই আজি এনেকুৱা এটা জেগাত লৈ যাম যেটো চাই ভাল লাগিব rajgarh waterfall বুলি কয় বলা মই এটা আপোনালোকক লৈ যাম তালে Hi friend আমি জেগালৈ গৈ আছো বৰ্তমান মোৰ লগৰ চাইজন মান আছে এটো আমাৰ ড্ৰাইভাৰ rajgarh waterfall আমি গৈ আছো rajgarh waterfall জেগাটো কেনে লাগিব দোস জেগাটো তো বহুত ভাল লাগিব আপোনালোকক বঢ়িয়া জেগা দেখাবলৈ গৈ আছো rajgarh waterfall সবে চাই থাকক স্কিপ নকৰাকে ভিডিওখন কেনেকে ভাল লাগিব নে বেয়া লাগিব এইকেইটা আপোনালোকে কমেন্ট দিব ভালকে চাই লওক আমাৰ পাইলট একদম ধুনীয়া গাড়ী চলাই গৈ আছে আৰু এটা কথা ভিডিওখন ভাল পালে অকমান শেয়াৰ কৰি দিব লাইক কৰি দিব কমেন্ট কৰি দিব আপোনালোকক ধুনীয়া ভিডিও দেখাবলৈ আমি লাইক কৰি দিব শেয়াৰ কৰি দিব ইয়াৰ পৰা পালুই আমি ইয়াৰ পৰা আমি কুস্কাই যাব লাগিব ভিতৰত ন ম্যাক্সিমাম 1 কিলোমিটাৰ কুস্কাই লাগিব চাগে ভিতৰত বেছি আছে ন বেছি হ'ব না এই 2 কিলোমিটাৰ পাহাৰ ভিতৰত আছে কি ৱাটাৰফল ভিতৰত নিব পাৰিম না নাই লাগে এটা কাম কৰি ওপৰলৈ বল কালে ওপৰলৈ নিব পাৰিম না গাড়ী ওপৰলৈ বল গাড়ী যাব পাৰে এই ওপৰলৈ ন বনাই আছে ইয়াতে না ওপৰলৈ পাহাৰ ভিতৰত সোমাই গৈ আছো এতিয়া বৰ্তমান ৱাটাৰফল ইয়াৰ পৰা ম্যাক্সিমাম 2 কিলোমিটাৰ হ'ব চাগে পাহাৰ ওপৰৰ পৰা যাব লাগিব এতিয়া ৰাস্তা মোৰ লগৰ কেইটামান পানী আনিছে খোৱা বস্তু আনিছে লগত আহি আছে বোলে পট্টাবেৰিয়া পাহাৰ হিলে যাব লাগে বস্তু দেখিছেনে হিলৰ ওপৰত তুমি যাব পাহাৰ কেনে লাগিছে পাহাৰ উঠি কেনে লাগিছে পাহাৰ লাগিছে হাই বঢ়িয়া ন বঢ়িয়া কষ্ট আছে কিন্তু কষ্ট আছে কিন্তু বহুত কষ্ট আছে আহিছে লগৰ কেইটামান আৰু আহিছে খাবলৈ তাত আমি পামগৈ আৰু লগতে অলপ ৰেষ্ট লৈ মেলি অলপ খামগৈ তাত খোৱা বস্তু আনিছে জেগাত পাই লওঁ ব'লা আমি পালোহি কিন্তু পানী নাই দেখোন পানী উখালে আছে অলপ আছে ওপৰত বহুত কষ্ট কৰি মেলি জেগাত পালোহি আমি এতিয়া পালোহি আপোনালোকক এতিয়া মই দেখাই দিম ৱাটাৰফল কোনখিনিৰ পৰা গৈ আছে তো বেছি গৰম দিন হ'লে পানীটো যিমান বৰষুণ দিয়ে ইমান হেভিকৈ ইয়াত দেখা পায় ইয়াত কিন্তু এতিয়া পানী নাই এইটো বাবে আপোনাৰ পানীটো ৱাটাৰফলটো অলপ কম আহিছে ইয়াত ডাঙৰ শিল আছে অলপ ওপৰত যাব লাগিব বস্তু পানী দিয়া ৰাখি পানী তাতে ৰাখি পানীটো ইয়াতে খাম তাতে এতিয়া ভিতৰত যাওঁ আমি বল ভিতৰত যাওঁ আৰু ওপৰত যাওঁ আমি ওপৰত নাযায় নেকি যাম এতিয়া ৰাস্তা কিন্তু ক্ৰিটিকেল আছে কিন্তু উঠিব
ये राजगढ़ वाटरफॉल केजन पार्टी खाई बहुत धुनिया एरिया धुनिया प्लेस আপোনাৰ ৰূপহী ৰাজগড় ৱাটাৰফল ডিষ্ট্ৰিক্ট ধেমাজিত পৰে কেইজনমান ইয়াত পাৰ্টি খাই আছে লগে সকলোকে দোষ কৰ পাইছে মোক ৱাটাৰফল চাব আহিছে ন হা জেগা ধুনীয়া আছে ন কি আনিছে মাছ মাছ মাংস দুটা ন ধুনীয়া প্লেচ আৰু পানী ইমানে চাফা আপুনি ফিল্টাৰ নকৰি খাব পাৰিব তুমি কি ধুনীয়া পানী ঠাণ্ডা চাব আজি চাব ইচ্ছা কৰে সেই ৱাটাৰফল আমি ধেমাজি উপহী নিৰ্মাঙাৰী দিব লাগিব ৰাজগড় বহুত ধুনীয়া প্লেচ বেছিভাগ তাৰমানে গৰম দিনত আহিলে বেছি ভাল এতিয়া অলপ মানে মাজে পানীটো এতিয়া কম আছে এতিয়া গৈ আছোগে শিলৰ ওপৰে ওপৰে গৈ চব কেনেকৈ নামিছেগে ওপৰৰ পৰা কষ্ট আছে বহুত কষ্ট মাৰি ভিডিঅ'টো বনাইছোঁ আমি কষ্ট আছে আমি এতিয়া পাহাৰৰ ওপৰত নামিছোঁগে এতিয়া অলপ কৰিলোঁ কিছুমান আপোনাৰ ঘৰত পাই যাবগৈ আমি যাওঁগে আজিলৈ ইমানতে ৰাখিছোঁ আকৌ কাইলৈ নতুন ভিডিঅ' হয় লৈ আহি আপোনালোকক দেখুৱামগৈ যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব